এইটো আপোনাৰ যিখিনি আপোনাৰ ষ্টিকাৰৰ নিচিনা দেখি আছে, এইটো আপোনাৰ হেণ্ডমেড হয়, ষ্টিকাৰ নহয় একচুৱেলি। হেণ্ডৰাইটিং হয়, এইটো হেণ্ডমেড হয়, এইটো হাতেৰে নিজে ডিজাইন কৰা হয়। এইটো ৰয়েল এনফিল্ডৰ এখন আপোনাৰ ৰয়েল এনফিল্ডৰ যিখন নতুন ক্লাছিক হয়, ক্লাছিক ৰিবন বুলি কয় এখন, ৰেডিচ ছিৰিজ হয়। এইটো নতুন মডেল, এইটো ইয়াতে আপোনাৰ বহুতখিনি মিটাৰ নেকি বুলেট, এইটো আপোনাৰ ডিজিটেল মিটাৰ দিয়া আছে, বহুতখিনি ফিচাৰ্ছ দিছে ইয়াতে আপোনাৰ। এইটো আপুনি ক'ৰবাত গৈ থকা অৱস্থাত চাৰ্জিঙৰ প্ৰব্লেম হৈ যায় কেতিয়াবা, তাৰ কাৰণে ইয়াতে চাৰ্জিং পৰ্ট দিয়া হৈছে, ইউএছবি পৰ্ট দিছে, ইউএছবি পৰ্ট দিছে কৰিছে। আগতে আপোনাৰ বেলেগ আছিলে, এতিয়া আপোনাৰ ৰোটেট ছুইচ দি দিছে ইয়াতে, চব আপোনাৰ ৰোটেশ্যন ছুইচ হৈ গ'ল। প্লাছ আপোনাৰ হাজাৰ্ড লাইট দিছে, এইটো চাৰিটা ইণ্ডিকেটৰ আপোনাৰ একেলগে জ্বলি থাকে, যিটো চিধা ৰাস্তাত যাবৰ কাৰণে সুবিধা। আপোনাৰ অকণমানো ভাইব্ৰেশ্যন আপুনি একো নাপায়, আগতে যিটো ভাইব্ৰেশ্যন আছিলে আপোনাৰ সব বহুত কাষ্টমাৰে কমপ্লেইন কৰে, তাৰ কাৰণে আপোনাৰ নতুনকৈ এইটো আপোনাৰ মানে কোম্পানীৰ পৰা নতুনকৈ এইটো ইঞ্জিন দিছে। নমস্কাৰ, মই আজিজুৰ ৰহমান, আপোনালোকে চাই আছে খবৰ ইত্যাদি। বহুতৰে কমেণ্টৰ প্ৰতি গুৰুত্ব দি আজি ব্যতিক্ৰমী ভিডিঅ' আপোনালোকৰ সন্মুখত উপস্থাপন কৰিবলৈ গৈ আছোঁ। যিসকলে কমেণ্ট কৰিছিলে যে দাদা বুলেট লাগে, বুলেট দেখাক, বুলেটত কি ফিচাৰ্ছ আছে বা বুলেট কিমান টকাত পাম আমি নতুন বুলেট, সেয়া আমাক দেখুৱাক আৰু জনাওক। আজি আপোনালোকক সেই বুলেট দেখুৱাবলৈ আৰু জনাবলৈ আহিছোঁ। মই উপস্থিত আছোঁ তেজপুৰৰ যি বুলেট ডিলাৰ আছে সেই বুলেট ডিলাৰত, আৰু মই কেমেৰা ঘূৰালেই আপোনালোকে দেখিবলৈ পাব যে এই যি ৰয়েল এনফিল্ড, এই এনফিল্ড বৃহৎ শ্ব'ৰুম তেজপুৰত স্থিত, আৰু এই শ্ব'ৰুমত মই উপস্থিত আছোঁ। ইয়াতে আপোনালোকক আজি ৰয়েল এনফিল্ড দেখাম, বুলেট দেখুৱাম আপোনালোকক যে কিমান টকা দাম আৰু কি কি মডেল আহিছে বৰ্তমান। প্ৰথমে মই প্ৰাথমিক পৰ্যায়ত আপোনালোকক এইখিনি দেখাই লৈছোঁ, শ্ব'ৰুমৰ বাহিৰত আছে এইখিনি নতুন মডেল আহিছে, তাক এঞ্জিন ঠাণ্ডা কৰাৰ পদ্ধতি এইবিলাকো বুলেটত নতুনকৈ এড হৈছে, এইবিলাক আপোনালোকে জানিব পাৰিব। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক। আৰু নতুন নতুন মডেল আহিছে চাওক ৰয়েল এনফিল্ডৰ, এইটো চাওক ধুনীয়া ধুনীয়া মডেল আহিছে। এই যি লুপ হোৱাইট এণ্ড আপোনাৰ ৰেড ধুনীয়াকৈ আছে, আপোনালোকে চাবলৈ পাইছে একদম নতুন মডেল বুলেট আপোনালোকে চাবলৈ পাৰি আছে। আৰু এতিয়া মই ভিতৰত যাম, ভিতৰত গৈ পেলাই ভিতৰৰ শ্ব'ৰুমত কেইটামান আছে ৰয়েল এনফিল্ড আৰু ক্লাছিক আছে, সেই ক্লাছিক মই আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম। এই যি ক্লাছিক আছে প্ৰথম অৱস্থাত আপোনালোকক দেখুৱাই আছোঁ যে শ্ব'ৰুমৰ ভিতৰ চৰাৰ দৃশ্য, ইয়াতে ৰয়েল এনফিল্ড আছে, সকলো দেখাই আপোনালোকক দামসমূহ জনাবলৈ বিচাৰিম। ইয়াতে কৰ্মৰত দাদাগৰাকীয়ে আপোনালোকক দামসমূহ জনাব। প্ৰথমে মই দেখাই আছোঁ বুলেট, এয়া চাওক বুলেট 350 ষ্টেণ্ডাৰ্ড হয়, বুলেট 350 ষ্টেণ্ডাৰ্ড। আৰু মই পাৰ্ট বাই পাৰ্ট আপোনালোকক বুজাই দিয়াত সহায় কৰিব মই অনুৰোধ কৰিছোঁ যে এইগৰাকী দাদাই ইয়াতে কৰ্মৰত আপোনালোকক পাৰ্ট বাই পাৰ্ট বুজাই দিয়াত সহায় কৰিব। দাদা কি নাম আপোনাৰ? হয়, প্ৰপাৰ ঠিকনা ক'ত আছে আপুনি কৈ দিব? এইটো আপোনাৰ শোণিতপুৰ ডিষ্ট্ৰিক্টৰ মিছন চাৰিআলি, যিটো চাৰিআলি হয় দেউৰী গাঁও গটঙা বুলি কয় এইখন জেগাখন, সন্মুখত আপোনাৰ আমি বাহিৰত বুলেট দেখুৱালোঁ বা ক্লাছিক দেখুৱাইছোঁ, ৰয়েল এনফিল্ড দেখুৱাইছোঁ, এতিয়া আমাক দামসমূহ জনাব। হয়, এই যি ৰয়েল এনফিল্ড এখন আপোনাৰ ৰয়েল এনফিল্ডৰ যিখন নতুন ক্লাছিক হয়, ক্লাছিক ৰিবন বুলি কয় এখন, ৰেডিচ ছিৰিজ হয়, এইটো নতুন মডেল, নতুন মডেল এইটো ইয়াতে আপোনাৰ বহুতখিনি মিটাৰ নেকি বুলেট, এইটো আপোনাৰ ডিজিটেল মিটাৰ দিয়া আছে, বহুতখিনি ফিচাৰ্ছ দিছে ইয়াতে আপোনাৰ। এইটো আপুনি ক'ৰবাত গৈ থকা অৱস্থাত চাৰ্জিঙৰ প্ৰব্লেম হৈ যায় কেতিয়াবা, তাৰ কাৰণে ইয়াতে চাৰ্জিং পৰ্ট দিয়া হৈছে, ইউএছবি পৰ্ট দিছে, এইটো ইউএছবি পৰ্ট দিছে, ইউএছবি পৰ্ট দিছে। আপোনাৰ এইখিনি ছুইচখিনি চেঞ্জ কৰিছে, আগতে আপোনাৰ বেলেগ আছিলে, এতিয়া আপোনাৰ ৰোটেট ছুইচ দি দিছে ইয়াতে, চব আপোনাৰ ৰোটেশ্যন ছুইচ হৈ গ'ল। প্লাছ আপোনাৰ হাজাৰ্ড লাইট দিছে, এইটো চাৰিটা ইণ্ডিকেটৰ আপোনাৰ একেলগে জ্বলি থাকে, যিটো চিধা ৰাস্তাত যাবৰ কাৰণে সুবিধা হয়। মানে তেল কিমান আছে ইয়াত চাব পাৰি এতিয়া? অঁ, ইয়াতে চব দেখাই দিব, এতিয়া দেখাই আপোনাৰ যেনেকৈ বাকীখিনি আপোনাৰ গ্ৰাফত দেখাই যে বেলেগ মডেলবিলাকত, তেনেকৈ আপোনাৰ নতুন যিখন এখন ক্লাছিক হয় সেইখনত আপোনাৰ গোটেইখিনি আপোনাৰ ডিজিটেলাইজ হৈ গৈছে। আৰু আমি দেখিছোঁ যে এই এই যি চকা হয় আগতকৈ ডাঙৰ হৈছে নেকি? আপোনাৰ অলপ ৱাইড হৈ গৈছে, হয়, বাকী আপোনাৰ আগৰ নিচিনাই হৈ আছে। আৰু যিটো ডিছ হয় ডিছ ব্ৰেকটো অকণমান ডাঙৰ কৰি দিছে ইয়াতে, হয়, বাকী আপোনাৰ যিটো ইঞ্জিন হয় এইটো এয়াৰ অইল কুল ইঞ্জিন হয়, হয়, ইয়াতে আপোনাৰ অকণমানো ভাইব্ৰেশ্যন আপুনি একো নাপায়,
আগতে যেটো ভাইব্রেশন আছিলে আপোনাৰ সব বহুত কাস্টমারে কমপ্লেইন করে হয় তার কারণে আপোনাৰ নতুনকে এটো মডি আপোনাৰ মানে কোম্পানির পা নতুনকে এটো ইঞ্জিন দিছে ইয়াতে আপোনাৰ অকমানো ভাইব্রেশন না পায় আচ্ছা আচ্ছা নতুন লুকছত আইছে নতুন লুকছত দিছে এটো আপোনাৰ এতিয়া আমি দাম জানাম গ্রাহকক এখন আপোনাৰ এখনৰ আপোনাৰ আপোনাৰ যেটো এক্সৰুম পাইছে 184,374 ৰুপিছ হয় আচ্ছা আৰু যদি কোনোবা ফাইনান্সত নিয়ে হয় ফাইনেন্সত ডাউন পেমেন্ট কিমান দিব লাগিব ডাউন পেমেন্ট আপোনাৰ মিনিমাম আপোনাৰ 10-15% ভিতৰত ওলাই যায় আচ্ছা যদিহে তেখেত আপোনাৰ স্যালাইড পার্সন নহলে আপোনাৰ বিজনেছ যদি কৰে আইটি ৰিটার্নটো দিব পাৰে আচ্ছা তেতিয়া হলে আপোনাৰ 10-15% ওলাই যায় মানে সকলোৱে লব পৰা সুবিধা আছে সকলোৱে লব পৰা আপোনাৰ আগতে আপোনাৰ ধৰক কিছুমান সাপৰ মানুহৰ কাৰণে আপোনাৰ অসুবিধা হৈছিল তাৰ কাৰণে আপোনাৰ ইয়াত যেটো স্প্ৰিং আছিল স্প্ৰিংটো উঠাই দিছে প্ৰায় আচ্ছা কাৰবাক ধৰক লাগিলে লগাই লব পাৰে তেনেকা কৰি দিছে আৰু যিটো আপোনাৰ পাছফালৰ চিটটোৰ কাৰণে অসুবিধা পাই আছিলে বহুত কাষ্টমাৰে সেইটো এতিয়া আপোনাৰ ৱাইড কৰি দিছে যাৰ কাৰণে আপোনাৰ সুবিধা হৈ যায় দুইটা বহিবলৈ কাৰণে লং জাৰ্ণি কৰিবৰ কাৰণেও আপোনাৰ বহুত সুবিধা হৈ গৈছে আৰু এতিয়া আমি দেখুৱাম এখন আপোনাৰ বুলেট ষ্টেণ্ডাৰ্ড হয় বুলেট 350 ষ্টেণ্ডাৰ্ড যিটো আপোনাৰ পুৰণা লুকছতে ৰাখিছে আৰু এইটো আপোনাৰ যিখিনি আপোনাৰ ষ্টিকাৰৰ নিচিনা দেখি আছে এইটো আপোনাৰ হেণ্ডমেড হয় ষ্টিকাৰ নহয় একচুৱেলি হেণ্ড ৰাইটিং হয় এইটো হেণ্ডমেড হয় হাতেৰে নিজে ডিজাইন কৰা হয় ৰয়েল এনফিল্ডৰ আৰু এইখন অনলি কিক ষ্টাৰ্টতে ৰাখিব ইয়াতে আপোনাৰ কোনো ধৰণৰ চেলছ নাই মানে অল্ড মডেল লুকছ আৰু যিটো হয় সেইটোতে ৰাখিব কিমান দাম ইয়াৰে আপোনাৰ 145,399 ৰুপিজ শ্ব'ৰুম প্ৰাইচ হয় এক্স শ্ব'ৰুম প্ৰাইচ আৰু মাইলেজ কেনেকুৱা এইখনৰ মাইলেজ আপোনাৰ 35-40 মানে ভিতৰতে পাব আৰু এইখন আপোনাৰ এইখন আপোনাৰ মানে 30-35 তেনেকৈয়ে পাব আৰু যদি চাৰ্ভিচিংকেইটা ভালকৈ কৰে ইকনমিত চলায় তেতিয়া মানে 40-ৰ ওচৰত আহি যায় আৰু মই এইখন যিখন ষ্টেণ্ডাৰ্ডৰ কথা ক'লোঁ সেইখন আপোনাৰ 45-ৰ ওচৰতে আহি যাব আমি এতিয়া বাহিৰত দেখুৱাম হয় আহক বাহিৰত যি আপোনাৰ ৰখো আছে হয় হয় তাতে মডেলসমূহ আৰু দামসমূহ আমি জনাম আপোনাক কালাৰৰ দেখিছোঁ হয় হয় ইয়াৰ দাম কিমান আছে এইখনৰ আপোনাৰ আপোনাৰ যিটো শ্ব'ৰুম প্ৰাইচ হয় সেইটো আপোনাৰ 214,000 আহিব আচ্ছা আচ্ছা এইটো মেট্ৰ 350 ন মিটিঅ'ৰ 350 ছুপাৰ নভা ব্লু 214,513 ৰুপিজ শ্ব'ৰুম প্ৰাইচ আহে ইয়াৰ আচ্ছা যদি ফাইনেন্সত নিব বিচাৰে তেতিয়াহ'লে 15-20% কিমান পাৰ্চেণ্ট চাৰ্ভিচমেন হ'ব লাগিব হৈ যাব আচ্ছা চাৰ্ভিচ নহ'লেও কথা নাই আপোনাৰ যিটো আপোনাৰ বিজনেছ পাৰ্চন হয় তেখেতেও ল'ব পাৰিব খালি আপোনাৰ আইটি ৰিটাৰ্ণটো দিব লাগে আইটি ৰিটাৰ্ণটো দিব লাগিব ন হয় এইখন আপোনাৰ ছাকচেছ হোৱাৰ কাৰণে এইটো যিটো ইঞ্জিন হয় ছেম ইঞ্জিন তাতে কৰিছে আচ্ছা এইখনটো আপুনি কোন ধৰণৰ ভাবিছে এইখন ইণ্টাৰচেপ্টৰ 650 হয় 650 ইয়াৰ আৰু এটা ভাৰ্চন আহে সেইটো কণ্টিনেণ্টেল জিটি সেইখন আমাৰ তাত 40 cc নেকি 650 cc ডুৱেল চিলিণ্ডাৰ হয় এইখন আচ্ছা আৰু সেইখন 350 cc সেইখন 350 cc আৰু এইটো ডুৱেল চিলিণ্ডাৰ অঁ ডুৱেল চিলিণ্ডাৰ আপোনাৰ BSPও বহুত দিছে এইখনত আপোনাৰ 47 BSP হয় আচ্ছা কালাৰটো ভাল লাগিছে কালাৰ এইটোৰ নাম আপোনাৰ বেকাৰ এক্সপ্ৰেছ এইখনৰ কিমান দাম আছে এইখনৰ আপোনাৰ 289,805 আপোনাৰ এক্সৰুম প্ৰাইচ হয় শ্ব'ৰুম প্ৰাইচ 289,500 আৰু ফাইনেন্সত নিব হ'লে কিমান দিব লাগিব এইখনো আপোনাৰ ওলাই যাব তেনেকুৱাতে 10-15 ওলাই যাব ডাবল চাইলেঞ্চাৰ ডুৱেল চিলিণ্ডাৰ আৰু গৰম হ'লে ইঞ্জিন ঠাণ্ডা কৰাৰ তাৰ আপোনাৰ চিষ্টেম দিছে তাৰ কাৰণে আগফালে আছে হয় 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 এইটো মানে বেলেগ বাইক হয় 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 আমাৰ তাতে আপোনাৰ বৰ্তমানটো আপোনাৰ একেটা মডেলেই আছে আমি পাইছিলোঁ এইখন একেই নেকি সেইখন ইণ্টাৰচেপ্টৰে হয় ছেম একেই হৈ যায় এইখনৰ লগত আচ্ছা আচ্ছা আমাৰ এইটো ৰয়েল এনফিল্ড শ্ব'ৰুম হয় আপোনালোকৰ যদি কিবা কাৰণত গম পোৱাও নাই বা কাৰোবাৰ লগত কণ্টেক্ট কৰি পোৱা নাই মোৰ নাম্বাৰ লৈ ল'ব মই নাম্বাৰ ইয়াতে কৈ দিছোঁ এতিয়া মোৰ নাম ৰংকু কলিতা হয় 9100115301 এইটো মোৰ জিঅ' নাম্বাৰ এইটো নাম্বাৰত কল যেতিয়াই কৰিব মই তেতিয়াই ৰিচিভ কৰিম হয় দৰ্শকসকল আপোনালোকে বুলেট বা ক্লাছিক 350ৰ বিষয়ে আপোনালোকে জানিলে
কিমান টকাৰ পৰা ষ্টাৰ্ট হয় ৰয়েল এনফিল্ড সেয়া আপোনালোকে ইতিমধ্যে গম পালে আৰু কেনেধৰণৰ বাহন ইয়াত পোৱা যায় সেয়াও আপোনালোকে জানিলে মই যদি আকৌ কেমেৰাখন ঘূৰাই দিওঁ সেয়া আপোনালোকে দেখিবলৈ পাব যে ইয়াতে কেৱল বুলেটেই নহয় ইয়াত প্ৰয়োজনীয় কিছু সামগ্ৰী আপুনি ল'ব পাৰিব কেৱল বুলেটেই নহয় আৰু যি যি প্ৰয়োজনীয় সামগ্ৰী আছে জেকেট পেণ্টৰ পৰা আৰম্ভ কৰি নিৰাপত্তাৰ খাতিৰত মানে নিৰাপত্তাৰ বাবে যিসমূহ সামগ্ৰী লাগে এই সকলো সামগ্ৰী ইয়াতে আপোনালোকে পাব অৰিজিনেল ব্ৰেণ্ডেড মালবিলাক আপোনালোকে ইয়াতে পাব একদম ইয়াতে চাক আপোনালোকে হাতমোজাৰ পৰা আৰম্ভ কৰি নামী দামী হাতমোজা আছে লেডাৰৰ তাৰপিছত আপোনাৰ শ্বু পেণ্ট চাৰ্ট আছে জেকেট আছে এনেধৰণৰ অন্যান্য সামগ্ৰীও ইয়াতে আপুনি সকলো পাব বাহিৰত একো আপুনি কিনিব নালাগে গতিকে কেৱল বুলেটেই নহয় সকলো ধৰণৰ সামগ্ৰী আপুনি ইয়াৰ পৰাই কিনিব পাৰিব বাহিৰৰ পৰা আপুনি ক্ৰয় কৰিব নালাগে ব্ৰেণ্ডেড কোম্পানীৰ সৈতে ৰয়েল এনফিল্ড কোম্পানীৰ সৈতে আপোনালোকে সকলো ধৰণৰ সামগ্ৰী পাই আছে গতিকে ইতিমধ্যে আপোনালোকে জানিব পাৰিছে যিসকলে মোক কমেণ্ট কৰিছিলে যে দাদা বুলেট দেখুৱাওক বা ক্লাছিক 350 দেখুৱাওক আজি আপোনালোকক দেখুৱালোঁ আৰু ভিডিঅ'টো কেনে পাইছে কমেণ্টত জনাবলৈ আপোনালোকে নাপাহৰিব যদি ইউটিউবত চাই আছে তেতিয়াহ'লে আমাক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যদি ফেচবুকত চাই আছে আমাৰ এই পেজ খবৰ ইত্যাদি নামৰ পেজ ফ'ল' কৰিবলৈ নাপাহৰিব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনাক আন্তৰিক ধন্যবাদ জনাইছোঁ মই আজিজুৰ ৰহমানে এনেধৰণৰ নতুন নতুন ব্যতিক্ৰমী ভিডিঅ' প্ৰত্যেক দিনাই লৈ আহিম লগতে মই আপোনালোকৰ কমেণ্টৰ প্ৰতি লক্ষ্য ৰাখিও ভিডিঅ' লৈ আহিবলৈ যত্ন কৰিম চাই থাকিব খবৰ ইত্যাদি।